নমস্কাৰ দৰ্শকবৃন্দ। আজি মই বৰা চাউলৰ পৰা পাপৰ কিদৰে প্ৰস্তুত কৰিব পাৰি তাৰ এটা ভিডিঅ' আগবঢ়াইছোঁ। আহকচোন প্ৰস্তুত প্ৰণালীটো চাই লওঁ। প্ৰথমে মই এটা কুকাৰত এপোৱা চাউল সিজাবৰ বাবে পানী ঢালি লৈছোঁ। আগতে তিয়াই ৰখা চাউলখিনি কুকাৰত এইদৰে দি দিব। তাৰ পাছত ঢাকোনখন লগাই দিছোঁ। কুকাৰৰ এটা চিটি মৰাৰ পাছত ঢাকোনখন আঁতৰাই তাত মই স্বাদ অনুসৰি নিমখ, এচামুচ গোটা জিৰা, এচামুচ জালুকৰ গুড়ি দি হেতাৰে ভালদৰে লৰাই দিছোঁ। মিশ্ৰণখিনিত পানী ঢালি অলপ ঢিলা কৰি ল'ব লাগে। এতিয়া মই এইদৰে মিশ্ৰণখিনিত সেউজীয়া আৰু ৰঙা ৰঙৰ ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ। এখন প্লাষ্টিকৰ চিটত এডাল খাৰুৰ সহায়ত গোলাকাৰ আকৃতিত মিশ্ৰণখিনি মেলি দুদিনমান টান ৰ'দত শুকাবলৈ দিব। পাপৰবোৰ লুটিয়াই দিলে পানীভাগ সোনকালে শুকায়। এয়া আপোনাৰ পাপৰ তৈয়াৰ হৈ গৈছে। তেলত ভাজি পাপৰবোৰ পৰিৱেশন কৰি চাওকচোন। কেনে পায় জনাবলৈ কিন্তু নাপাহৰিব। আজিলৈ আহোঁ। নমস্কাৰ।